ভাই মানুহৰ জীৱনত সকলো ঠিকে চলি থাকে কিন্তু যেতিয়া এটা ভাল ফোন লোৱাৰ সময় আহি পৰে তেতিয়া সকলো মানুহে কনফিউজ হৈ পৰে কিন্তু আপুনি এটা ভাল ফোন লোৱাৰ কাৰণে কনফিউজ হ'ব নালাগে কাৰণ আপোনাৰ কাৰণে মই 2026 চনত এটা বেষ্ট ফোন লৈ আহিছো যিকেইটা ফোন আপুনি 15000ৰ বাজেটত ইজিলি পাই যাব মানে আপুনি যদি মনতে ভাবি আছে যে 15000ৰ তলত এটা আপোনাক ভাল ফোন লাগে তেন্তে এইটো ভিডিও শেষলৈকে চাই থাকক সো নমস্কাৰ মোৰ নাম শ্ৰী বিকাশ ডেকা আৰু যদি আপোনালোকে ইউটিউবত চাই আছে তেন্তে বিকাশ টেকনলজি 90 চেনেলটো সাবস্ক্ৰাইব কৰি থব আৰু যদি আপোনালোকে ফেসবুকত চাই আছে তেন্তে বিকাশ টেক পেজটো ফলো কৰি লব ভাই নাম্বাৰ 1 ফোনটো হৈছে এইটো ফোন Poco M7 Pro 5G যদি আপুনি এইটো ফোন ফ্লিপকাৰ্টৰ পৰা লয় তেন্তে 14999 টকাত পাই যাব আৰু যদি আপুনি এইটো ফোন অফলাইন দোকানৰ পৰা লয় তেন্তে 14000ত ইজিলি পাই যাব বাকি ফোনটোৰ এবাউট তলত ধুনিয়াকৈ দিয়া আছে তুমি ভালদৰে চালে বুজি পাবা এয়া চোৱা ফোনটোৰ RAM কিমান ষ্টৰেজ কিমান ডিসপ্লে কিমান বেটাৰী কিমান ধুনিয়াকৈ দিয়া আছে নাম্বাৰ 2 ফোনটো হৈছে এইটো Samsung Galaxy F16 5G যদি আপুনি এইটো ফোন ফ্লিপকাৰ্টৰ পৰা লয় তেন্তে 13999 টকাত পাই যাব আৰু যদি আপুনি এইটো ফোন অফলাইন দোকানৰ পৰা লয় তেন্তে 12999 টকাত পাই যাব বাকি ফোনটোৰ বিষয়ে তলত ধুনিয়াকৈ দিয়া আছে এয়া সব ধুনিয়াকৈ দিয়া আছে ফোনটোৰ RAM কিমান ষ্টৰেজ কিমান বেটাৰী কিমান যিসকলে Samsung ডিভাইস চলাই ভাল পোৱা সেই সকলৰ কাৰণে এইটো ফোন নাম্বাৰ 3 ফোনটো হৈছে এইটো Redmi 12 5G যদি আপুনি এইটো ফোন ফ্লিপকাৰ্টৰ পৰা লয় তেন্তে 11999 টকাত ইজিলি পাই যাব আৰু যদি আপুনি ফোনটো অফলাইন দোকানৰ পৰা লয় তেন্তে 10999 টকাত পাই যাব বাকি ফোনটোৰ এবাউট তলত ধুনিয়াকৈ দিয়া আছে যদি আপুনি ক্যামেৰাৰ কাৰণে ভাল ফোন লম বুলি ভাবি আছে তেন্তে এইটো ফোন আপোনাৰ কাৰণে নহয় নাম্বাৰ 4 ফোনটো হৈছে এইটো Realme P3 Lite 5G যোনে Realme ডিভাইস চলাই ভাল পায় এইটো তেওঁৰ কাৰণে এইটো ফোনৰ ফ্লিপকাৰ্টৰ প্ৰাইস আছে 13999 টকা যদি আপুনি অফলাইন দোকানৰ পৰা লয় তেন্তে 12999 টকাত পাই যাব তলত ধুনিয়াকৈ ফোনটোৰ এবাউটটো দিয়া আছে ভালদৰে আপুনি চাই লব ভাই 5 নম্বৰ ফোনটো হৈছে এইটো Motorola G45 5G যোনে 15000ৰ তলত এটা ভাল ক্যামেৰা ফোন বিচাৰি আছে তেন্তে এইটো ফোন তেওঁৰ কাৰণে যদি আপুনি এইটো ফোন ফ্লিপকাৰ্টৰ পৰা লয় তেন্তে 11999 টকাত পাই যাব আৰু যদি আপুনি এইটো ফোন অফলাইন দোকানৰ পৰা লয় তেন্তে 10999 টকাত পাই যাব আপুনি এই ফোনটোত ভাল ক্যামেৰাৰ উপৰিও 8GB RAM পাই যাব যদি আপুনি এই ফোনটোৰ এবাউটটো চাব খোজে তলত ধুনিয়াকৈ দিয়া আছে আপুনি চাব পাৰে শেষত মই এটা কথাই কওঁ যদি আপোনাৰ বাজেট 15000 হয় তেন্তে Poco M7 Pro 5G টো আপুনি নিশ্চয় লব সো ভাই আজিৰ ভিডিওটোত এইখিনিয়ে যদি ভিডিওটো হেল্পফুল লাগিছে তেন্তে লাইক এটা কৰি দিব বাই বাই